নমস্কাৰ মই দেৱ প্ৰতীম দেশৰ ৰাজধানীৰ সীমাত আজি ন দিনে অব্যাহত আছে কৃষক বিদ্ৰোহ কেন্দ্ৰীয় চৰকাৰ আৰু দেশৰ অন্নদাতা কৃষকসকলৰ মাজত চলি থকা এই বিবাদ শেষ হোৱাৰ সলনি দিনে দিনে উগ্ৰ হৈ পৰাহে দেখা গৈছে আনহাতে দেশৰ ৰাজধানী দিল্লীৰ সীমাত ক্ৰমাৎ বৃদ্ধি পাবলৈ ধৰিছে বিদ্ৰোহী কৃষকৰ সংখ্যা প্ৰতি মুহূৰ্তত দেখা গৈছে দেশৰ বিভিন্ন ঠাইৰ পৰা দলবদ্ধ কৃষকে আহি আন্দোলনত যোগ দিয়া এফালে দেখা গৈছে কেন্দ্ৰীয় চৰকাৰৰ আকুৰ গোচ স্বভাৱ আৰু আনফালে কৃষকসকলৰ নাৰ্য দাবীসমূহ চাৰিলানিৰ দীঘলীয়া বৈঠকৰ পিছতো কেন্দ্ৰীয় চৰকাৰে মানি ল'বলৈ অমান্তি হৈছে দেশৰ অন্নদাতা কৃষকসকলৰ দাবীক আনহাতে দেশৰ অন্নদাতাসকলেও চৰ্তবিহীনভাৱে কৃষি আইন বাতিল নোহোৱা পৰ্যন্ত এই আন্দোলন অব্যাহত থাকিব বুলি হুংকাৰ প্ৰদান কৰিছে এই সকলোবোৰৰ মাজত কৃষকসকলে তেওঁলোকৰ পিছফালে এৰি থৈ আহিছে তেওঁলোকৰ নিজৰ নিজৰ পৰিয়াল কৃষিভূমি আৰু পশুধন বিগত ন দিনে দেশৰ ৰাজধানীৰ ৰাজপথত বিদ্ৰোহ কৰি থকা কৃষকসকলৰ কৃষিভূমি আৰু পশুধনৰ চোৱা চিতাৰ দায়িত্ব গ্ৰহণ কৰিছে তেওঁলোকৰ পৰিয়ালৰ মহিলাসকলে ঘৰৰ পুৰুষসকল বিদ্ৰোহ কৰিবলৈ নিজৰ প্ৰাপ্য আদায় কৰিবলৈ দেশৰ ৰাজধানীলৈ ওলাই আহিছে আৰু মহিলাসকলে কাঠ পাতি লৈছে কৃষিভূমি চোৱা চিতা কৰাৰ কাম যেন এক সংগবদ্ধ এক শৃংখলাবদ্ধ প্ৰণালী দেশৰ কৃষকসকলে বিদ্ৰোহ কৰি থাকিলেও স্তব্ধ হৈ যাবলৈ দিয়া নাই দেশৰ সৰ্বস্তৰৰ জনসাধাৰণৰ বাবে অন্ন উৎপাদন কৰাৰ কামক পাঞ্জাৱ হাৰিয়ানা আদি ঠাইৰ প্ৰায় প্ৰতিখন ঘৰৰ পৰাই কৃষক বিদ্ৰোহৰ সমৰ্থনত ওলাই গৈছে কৃষকৰ মিছিল লগে লগে তেওঁলোকে এৰি যোৱা দৈনিক দায়িত্বসমূহক মূৰ পাতি লৈছে ঘৰৰ মহিলাসকলে ভাৰতৰ বিভিন্ন ঠাইৰ পৰা ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এনেধৰণৰ ফটো শিশুৰ পৰা বৃদ্ধালৈ দেশৰ অন্নদাতাসকলৰ পত্নী আৰু ভগ্নী মাতৃসকলক দেখা গৈছে সদল বলে কৃষিভূমিৰ পৰা পশুধন চোৱা চিতা কৰালৈ হাতত কোৰ কাচি লৈ দলে বলে পথাৰত কাম কৰাত ব্যস্ত হৈ পৰিছে কৃষক মাতৃভগ্নীসকল ৰাতিপুৱা চাৰি বজাৰ পৰা এতিয়া দেশৰ ৰাজধানীৰ সীমাত আন্দোলনৰত কৃষকসকলৰ কৃষিভূমিৰ সমস্ত দায়িত্ব গ্ৰহণ কৰিছে ঘৰৰ মহিলাসকলে তেওঁলোকে জনাইছে যে তেওঁলোকৰ পৰিয়ালৰ লোক নিজৰ প্ৰাপ্য আদায়ৰ দাবীত ৰাজপথত বিদ্ৰোহ কৰি আছে যেতিয়া ঘৰৰ মহিলাসকলো এই সংঘৰ্ষৰ পৰা আঁতৰি নাথাকে সেইকাৰণে কৃষিভূমিৰ দায়িত্ব ঘৰৰ মহিলাসকলে গ্ৰহণ কৰিছে ইয়াকে কোৱা হয় প্ৰণালীবদ্ধ বিদ্ৰোহ তাতোকৈ আগত ইয়াৰ পৰা প্ৰমাণিত হয় যে দেশৰ জনসাধাৰণৰ বাবে খাদ্য যোগান ধৰা দেশৰ অন্নদাতাসকল আৰু তেওঁলোকৰ পৰিয়ালৰ দায়িত্বজ্ঞান নিজৰ কৰ্তব্যৰ প্ৰতি থকা নিষ্ঠা কিন্তু দেশৰ চৰকাৰখন দেশৰ চৰকাৰে জানেনে তেওঁলোকৰ কৰ্তব্য চৰকাৰ কেতিয়াবা দেশৰ বিদ্ৰোহী অন্নদাতাসকলৰ দৰে নিজৰ কৰ্মৰ প্ৰতি নিষ্ঠাবান হ'ব পাৰিছেনে দেশৰ সৰ্বস্তৰৰ জনসাধাৰণৰ বিদ্ৰোহ আৰু দাবীসমূহক আওকাণ কৰি আকুৰ গোজ হৈ থকা কেন্দ্ৰীয় চৰকাৰখনে চেষ্টা কৰিছে কৃষকসকলৰ বিদ্ৰোহক দমন কৰিবলৈহে দেশৰ অন্নদাতাসকলৰ দাবী মানি লোৱাটো জৰুৰীৰে কথা চৰকাৰে প্ৰশাসন আৰু কূটনৈতিক শক্তি প্ৰয়োগ কৰি শাৰীৰিক আৰু মানসিকভাৱে ধ্বংস কৰিবলৈহে চেষ্টা কৰিছে সমগ্ৰ বিদ্ৰোহটোক কিন্তু দেশৰ অন্নদাতাসকলৰ প্ৰণালীবদ্ধ আৰু সকলো স্তৰত ঐক্যবদ্ধভাৱে চলি থকা এই বিদ্ৰোহক যেন চৰকাৰে সহজে দমন কৰিব নোৱাৰে সেয়া নিশ্চিত হৈ পৰিছে চাই থাকিব দ্য ক্ৰছকাৰ যদি আপোনালোকে আমাক ফেচবুকত চাই আছে তেনেহ'লে আমাৰ পেজ লাইক কৰক আৰু যদি ইউটিউবত চাই আছে তেনেহ'লে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব